Empty hearts and neon. Hi guys, welcome back to my YouTube channel Jija Chanchan Vlogs. Rati poe poe, good morning sokoloke aru aji amar jikhon notun ke video soti hoi geise tare olop horu kata party ami ayojon korisu ba khana ta kham aru sokolo khana tu ahibo mur logot kaam kora Naika zoni, actress zoni ahibo aru hondiyar bhagot khana ami kham aru etia just puni pura uthilo hai so good morning sokoloke sokoloi nishchoy bhale ase jodi apuni visit korise channel tu like comment share and subscribe koribo khot thaka bela ko do dobo bole ekebare na pahoribo and dekhoi thakim apunokor mor makhi ratle ahoi thakim bolo eta video tu arambho koru আজ ৰাতিপুৱা ব্ৰেকফাষ্টৰ কাৰণে অলপ খানা ৰেডি কৰি আছো ইয়া সব পিঠা হ'ব ইটোৰে আৰু নিখমৰ আপোনালোকক টিং টিং খাব নেকি যদি কোনোবা খাব বিচাৰে তেন্তে আহিব পাৰে আমাৰ ঘৰত এডু জল গয়া গেছ আৰু লেকে অভি তাৱা চাই থাকক আপোনালোকে ষ্টিক টাৱা কিন্তু নন ষ্টিকটো উঠি গ'ল বহুত পুৰণি হৈ গ'লটো সেইকাৰণে নন ষ্টিক উঠি গ'ল অলপ প্ৰথমতে পানীটো দি অলপ উতলাই লৈ লওঁ তাৰপিছত কমকৈ পিছা চিজা বনালোঁ ইয়া চাওক আপোনালোকৰ ফালে এইটো কি কয় নাজানো আমাৰ ফালে এইটো পাটি চেপ্তা বুলি কয় এনেকৈ বনালোঁ ইয়া চাওক খাই মজা বনাইছোঁ মই নিজে বনাইছোঁ গম পাইছা ময়ো নিজে বনাইছোঁ কাৰণ ধুনীয়া টেষ্টি hours later চাওক কিমান মানুহ মোৰ ৰুমত ইফালে ডান্স চলি আছে এয়া চাওক ইফালে আমাৰ বিপ্লৱ ভাইটি আহিছে আৰু আমাৰ ইয়াৰ নৱজাতি আহিছে লাষ্ট কৰে ইফালেতো আছে আমাৰ প্ৰডিউচাৰবোৰ মামা কি দি আছা চিকেন চিকেন কাৰী চিকেন কাৰী না চিকেন চিকেন কাৰী চিকেন কাৰী কি কৰি আছা সেইটো বৰষুণ দি আছা বৰষুণ দেখা কোনো ৰকম ঠিক আছে পুৰা ঠাণ্ডা আমার মামা ভাত লাগে কমে যায় সো গাইস এতিয়া ময়ো খাবলে বহিলো বড় লাভ আছে টিউ আহিছে না বুড়া আহিছে না ইংলিশটা বুড়া আহে তোমার দ্য নেক্সট ডে আলু থবলৈ গৈ আছো খাই দিয়া ঐ মিছা কথা নকব যে আলহী ইয়াত গাড়ীহে তুলি দিবা কি থবলৈ গৈ আছে নাকি পাগল কথা কয় আলহী গাড়ী তুলি দিম ইয়াৰ পৰা ডাইৰেক্ট থলমৰা থলমৰা খালাম ভাই বাই বাই ইফালে ইনো টাটা বাই বাই ইফালে ইফালে যাব নেকি
Bye bye. Aru lock pay asu, kedinginan kesudahan. Lock pay asu.